আসনিটো সেই সকলৰ কাৰণে লাঘব বা প্ৰযোজ্য হয় যোনে 2005 চনৰ পিছত চাকৰি কৰিছে 2005 চনৰ যোগদান কৰা প্ৰথমজন কৰ্মচাৰী 2035ত ৰিটায়াৰ হ'ব আজি যিজন কনিষ্ঠ বলে চাকৰি যোগদান কৰিছে তেওঁ 30 বছৰ পিছত ৰিটায়াৰ হ'ব 10% তেওঁ দৰমহা পৰা কটা গৈ আছে 14% ৰাজ্য চৰকাৰে দিছে বেলেগ গৰমেণ্টে 10% দি আছিল আমি 14% দিছো বেলেগ ৰাজ্য চৰকাৰে গ্ৰেচুইটি দিয়া নাই আমি লগত গ্ৰেচুইটি দিছো 2035 চনত আমি সিদ্ধান্ত ল'ব পাৰিম যে NPS আৰু OPS ৰ গ্যাপ কিমান আছে দৰকাৰ হলে আমি গ্যাপখিনি ৰাজ্য চৰকাৰৰ পৰা দিব পাৰিম সো দেয়ার উইল বি লট অফ থিংস হুইচ উইল ইভলভ যিমান কেখন ষ্টেটে এইবিলাক OPS NPS খেলা কৰি আছে তেওঁলোক হল ইলেকশ্যনৰ আগৰ এনাউন্সমেণ্ট ইলেকশ্যনৰ পিছততো সকলোৱে পাহৰি গৈছে কোনো ষ্টেটততো মই শুনা নাই যে OPS পোৱা NPS পোৱা মানুহে আজিকালি OPS পাই বুলি ভাৰতৰ অৰ্থনীতিবিদসকলে এইটো বিশ্বাস কৰে যে 2005ৰ পৰা 35লৈকে ফুললি 30 বছৰ কাম কৰা যিসকল কৰ্মচাৰী আছে তেওঁলোকে OPSতকৈও বেছি দৰমহা পাব বা বেছি পেঞ্চন পাব